অঞ্চলৰ ভূমি বেদখল চাহ বাগান তামোল বাগানত উচ্ছেদ অভিযান বন্যহস্তীৰ বাসস্থান বেদখলমুক্ত কৰাৰ বাবে গোৱালপাৰাৰ বিস্তৰ ভূমিত চলিল বন বিভাগৰ উচ্ছেদ অভিযান ধূপধৰাৰ দেওশিলা আৰু আঠিয়াবাৰী সংৰক্ষিত ভূমি বেদখল কৰি একাংশ লোকে পাতিছিল চাহ বাগানৰ লগতে তামোলৰ বাগান বন্যহস্তীৰ বাসস্থান হিচাপে জনাজাত বনাঞ্চলত ভূমি বেদখল কৰাৰ বিৰুদ্ধে চলিল প্ৰশাসনৰ বুলডোজাৰ একাংশ দুষ্ট প্ৰবৃত্তিৰ লোকে ইয়াতে চাপাত বাগান কৰিছিলে চৰকাৰী মাটি বেদখল কৰি যি চাপাত বাগান কৰিছিলে আৰু এই চাপাত বাগান এতিয়া উচ্ছেদ চলি আছে ইয়াতে আৰু প্ৰায় 200-300 হেক্টৰ ভূমি বেদখলমুক্ত কৰিব বুলি ইতিমধ্যে বন বিভাগে আমাক জানিবলৈ দিছে প্ৰায় 200 হেক্টৰ টাৰ্গেট লৈছোঁ হয়তো 200 হেক্টৰতকৈ বেছি হ'ব পাৰে যিহেতু গোৱালপাৰা জিলাত হাতী আৰু মানুহৰ সংঘাতৰ তুংগত সৃষ্টি হৈ আছে যে হাতী আৰু মানুহৰ সংঘাতৰ কিছু পরিমাণে হলেও লাঘব করিবার কারণে আমি বন বিভাগে এই ব্যবস্থাটা গ্রহণ করেছি গোৱালপাৰা জিলাত বাঢ়ি অহা হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ বাবে প্ৰশাসনে মঙলবাৰে পুৱাৰে পৰা সংৰক্ষিত বনাঞ্চলত আৰম্ভ কৰে উচ্ছেদ অভিযান জিলা বন বিষয়া তেজাস মৰিস্বামীৰ নেতৃত্বত 3 দিন ধৰি বনাঞ্চলত চলিব উচ্ছেদ অভিযান 25খন এক্সেভেটৰৰ লগতে শতাধিক শ্ৰমিকৰ তৎপৰতাত এতিয়া মুকলি কৰা হৈছে বনভূমি এইটো য'ত আমি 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 আছোঁ এইটো মানে আপুনি চাব গ'লেতো এইটো মানে অলাকি ৰিজাৰ্ভ ফৰেষ্ট জমিন আছে কিন্তু এটাও মানে কেৰেক্টাৰিষ্টিক ৰিজাৰ্ভ ফৰেষ্টৰ নাই অলৰেডি মানে চাইছিলে কমাৰ্চিয়েল প্লেণ্টেশ্যনবিলাক কৰি দিছে অলমষ্ট 20-25 ইয়াৰ পৰা এইটো যদি এনেকুৱা থাকিব ডেফিনেটলি মানে হিউমান এলিফেণ্ট কনফ্লিক্ট হাতী ক'ত যাব হাতীতো মানে এইটো থাকিব নোৱাৰে বনাঞ্চলৰ ভূমি বেদখল কৰি বাগান গঢ়া ব্যক্তিসকলক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিব গোৱালপাৰা জিলা বন বিভাগে ইয়ে বেচিকেলি আমি আমাৰ ইনফৰমেশ্যন হিচাপে এইটো লোকেল নহয় এইটো মানে বাহিৰৰ পৰা আছে এইটো মানে আমি অলৰেডি ইণ্টেলিজেঞ্চ আমি লগাইছোঁ তো সোনকালে হ'ব পাৰে ইট উইল আৰেষ্ট হিম দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বনাঞ্চলৰ ভূমি বেদখল চাহ বাগান তামোল বাগানত উচ্ছেদ অভিযান বন্যহস্তীৰ বাসস্থান বেদখলমুক্ত কৰাৰ বাবে গোৱালপাৰাৰ বিস্তৰ ভূমিত চলিল বন বিভাগৰ উচ্ছেদ অভিযান ধূপধৰাৰ দেওশিলা আৰু আঠিয়াবাৰী সংৰক্ষিত ভূমি বেদখল কৰি একাংশ লোকে পাতিছিল চাহ বাগানৰ লগতে তামোলৰ বাগান বন্যহস্তীৰ বাসস্থান হিচাপে জনাজাত বনাঞ্চলত ভূমি বেদখল কৰাৰ বিৰুদ্ধে চলিল প্ৰশাসনৰ বুলডোজাৰ একাংশ দুষ্ট প্ৰবৃত্তিৰ লোকে ইয়াতে চাপাত বাগান কৰিছিলে চৰকাৰী মাটি বেদখল কৰি যি চাপাত বাগান কৰিছিলে আৰু এই চাপাত বাগান এতিয়া উচ্ছেদ চলি আছে ইয়াতে আৰু প্ৰায় 200-300 হেক্টৰ ভূমি বেদখলমুক্ত কৰিব বুলি ইতিমধ্যে বন বিভাগে আমাক জানিবলৈ দিছে প্ৰায় 200 হেক্টৰ টাৰ্গেট লৈছোঁ হয়তো 200 হেক্টৰতকৈ বেছি হ'ব পাৰে যিহেতু গোৱালপাৰা জিলাত হাতী আৰু মানুহৰ সংঘাতৰ তুংগত সৃষ্টি হৈ আছে যে হাতী আৰু মানুহৰ সংঘাতৰ কিছু পরিমাণে হলেও লাঘব করিবার কারণে আমি বন বিভাগে এই ব্যবস্থাটা গ্রহণ করেছি গোৱালপাৰা জিলাত বাঢ়ি অহা হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ বাবে প্ৰশাসনে মঙলবাৰে পুৱাৰে পৰা সংৰক্ষিত বনাঞ্চলত আৰম্ভ কৰে উচ্ছেদ অভিযান জিলা বন বিষয়া তেজাস মৰিস্বামীৰ নেতৃত্বত 3 দিন ধৰি বনাঞ্চলত চলিব উচ্ছেদ অভিযান 25খন এক্সেভেটৰৰ লগতে শতাধিক শ্ৰমিকৰ তৎপৰতাত এতিয়া মুকলি কৰা হৈছে বনভূমি এইটো য'ত আমি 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 আছোঁ এইটো মানে আপুনি চাব গ'লেতো এইটো মানে অলাকি ৰিজাৰ্ভ ফৰেষ্ট জমিন আছে কিন্তু এটাও মানে কেৰেক্টাৰিষ্টিক ৰিজাৰ্ভ ফৰেষ্টৰ নাই অলৰেডি মানে চাইছিলে কমাৰ্চিয়েল প্লেণ্টেশ্যনবিলাক কৰি দিছে অলমষ্ট 20-25 ইয়াৰ পৰা এইটো যদি এনেকুৱা থাকিব ডেফিনেটলি মানে হিউমান এলিফেণ্ট কনফ্লিক্ট হাতী ক'ত যাব হাতীতো মানে এইটো থাকিব নোৱাৰে বনাঞ্চলৰ ভূমি বেদখল কৰি বাগান গঢ়া ব্যক্তিসকলক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিব গোৱালপাৰা জিলা বন বিভাগে ইয়ে বেচিকেলি আমি আমাৰ ইনফৰমেশ্যন হিচাপে এইটো লোকেল নহয় এইটো মানে বাহিৰৰ পৰা আছে এইটো মানে আমি অলৰেডি ইণ্টেলিজেঞ্চ আমি লগাইছোঁ তো সোনকালে হ'ব পাৰে ইট উইল আৰেষ্ট হিম
দুধনৈৰ পৰা অৰূপ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।